দৰং জিলাৰ দলগাঁও থানাৰ অন্তৰ্গত দৈপামৰ দনং মাদত অলপতে সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। ঘটনাৰ বিৱৰণী অনুসৰি গাঁওখনৰ মজিবৰ ৰহমানৰ ঘৰত থকা শৌচালয়লৈ সূত্ৰপাত হয় এক কাজিয়াৰ। মজিবৰ ৰহমানৰ ঘৰৰ শৌচালয়ৰ পানী আৰু বৰষুণৰ বাবে জমা হৈ থকাৰ ৰাস্তাৰ পানী একেলগ হোৱাত এক দুৰ্গন্ধময় পৰিৱেশ সৃষ্টি হোৱাত একেই গাঁৱৰ মছিৰুদ্দিনৰ পৰিয়ালৰ লগত চলিত মাহৰ 11 তাৰিখে সন্ধিয়া 7 বজাত দুয়োপক্ষৰ মাজত তৰ্কাতৰ্কি হয়। তৰ্কাতৰ্কি হোৱাৰ পিছতেই ৰাতি আনুমানিক 11 মান বজাত মছিৰুদ্দিন, নবীৰ আলী, ৰমজান আলী, নাজিবুল্লাহ, নাছিৰ আলী, মিনাৰ বেগম, পাৰ্বিনা বেগম হাতত দালাঠি ইত্যাদি লৈ মজিবুৰ ৰহমানৰ ঘৰত আহি পৰিয়ালটোৰ 5জন ক্ৰমে জেচমিনা পাৰ্বিন, মালিকা খানম, মহচিনা বেগম, ইমৰাণা পাৰ্বিন, ৰহিন নেচাক নিৰ্মমভাৱে প্ৰহাৰ কৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰে। তাৰে ভিতৰত জেচমিনা পাৰ্বিন বৰ্তমান জীৱন মৰণৰ লগত যুঁজি আছে। বাকী 4জন পৰিয়াল ক্ৰমান্বয়ে সুস্থ হৈ উঠিছে। ঘটনাৰ সংক্ৰান্তত ভুক্তভোগী পৰিয়ালে দৈপাম আৰক্ষী চকীত এজাহাৰ দাখিল কৰে যদিও 8 দিন উকলি গ'ল এতিয়ালৈকে আৰক্ষীয়ে কৰাক্ত কৰিবলৈ সক্ষম নহ'ল আসামীক। এই ক্ষেত্ৰত ভুক্তভোগী আৰু আমচোৰ দৈপাম আঞ্চলিক সভাপতি শফিউৰ ৰহমানে অচিৰেই ঘটনাটো তদন্ত কৰি আসামীসকলক কৰাক্ত কৰি বিহিত ব্যৱস্থা হাতত ল'বলৈ আৰক্ষীক আহ্বান জনাইছে। ৰাতি সন্ধিয়া অলপ লেটিনৰ কিবা এটা লৈ কাজিয়া লাগিছিল, তেতিয়া আমি গম পোৱা নাছিলোঁ যে ৰাতি 11টামান বজাত সিহঁতে আহি নবীৰ আলী, ৰমজান, মুছিৰ সিহঁতৰ পৰিয়ালকেইটা আহি ৰাতি ঘৰৰ পৰা লৈ আমাৰ ঘৰৰ সন্মুখতে মারপিট কৰিছে। তেওঁলোকৰ ঘৰ আমাৰ ঘৰৰ অলপ ইয়াৰ পিছফালে। মানে কাহিনীটো মেইনলি কোৱাছোঁ লেটিনৰ কি আমাৰ যে লেটিন বাথৰুম দিয়া হৈছে, ইয়াৰ পানীটো লেটিন ভৰিছে বৰষুণৰ পানীত, যে ইয়াৰ পৰা যিটো ফিল্টাৰ হয় পানী যিটো ওলায় এই পানীটো টুপটুপকৈ মাটিত পৰে সেই পানীটো, আৰু ৰাস্তাৰ পানী আমাৰ চোতালৰ পানীটো একে হৈছে, সেইকাৰণে এই পানীটো তাতে মিহলি হৈছে, এই পানীটো লৈ কাজিয়াও লাগিছে, মারপিট কৰিছে। আমাৰ যিটো বাইদেউৰ এটা বাইদেউৰ মূৰত মাৰিছে, এইটো ফাটি গৈছে, আৰু তাইৰ পেটত মাৰিছিল, আৰু ইয়াত যে ভৰিত মাৰিছে। থানাত কেছ কৰা হৈছে, কিন্তু আৰক্ষীয়ে যিমানখিনি ব্যৱস্থা ল'ব লাগিছিল সিমানখিনি লোৱা নাই এতিয়ালৈকে। তদন্ত কৰিব আহিছিল এদিনা, আৰু তাৰপিছত আৰু কোনেও কিবা যিটো ল'ব লাগিছিল সেইটো লোৱা নাই। আমি যিটো ন্যায় পাব লাগিছিল এতিয়ালৈকে আজি 8 দিন হ'ল, এতিয়ালৈকে সিমান সেইখিনি পোৱা নাই ন্যায়টো। তোমালোকে ক'ত ক'ত চিকিৎসা হৈছে? আমি খাৰুপেটীয়াত গৈছিলোঁ প্ৰথম দিনা ৰাতি যিদিন মারপিট হৈছিল, তাৰপিছৰ দিনা মঙলদৈত গ'লোঁ, তাৰপিছত যিটো বেছি আহত বেমাৰী সেইটোক লৈ 2 দিন গুৱাহাটী GMCত লৈ যোৱা হৈছে। এতিয়া বেমাৰী কণ্ডিশ্যন তেনেকুৱাই আছে, সংকটজনক বিপদজনকে আছে। লেটিনৰ পানী আৰু ৰাস্তাৰ পানীলৈ এটা কাজিয়াৰ সূত্ৰপাত হয় মজিবুৰ ৰহমানৰ ঘৰত। এইটো নবীৰ আলী, মছিৰ আলী আৰু ৰমজান আলী আহি সন্ধিয়া 7টা বজাত তৰ্ক বিতৰ্ক হয়। হোৱাৰ পিছত তৰ্ক সমাপ্ত হোৱাৰ পিছত ৰাতি 11টামান বজাত মছিৰ আলী, নবীৰ আলী আৰু নাছিৰ আলী আহি সেইটো ঘৰত আহি ছোৱালীবিলাকক, ঘৰত মানুহ নাছিল, ছোৱালীবিলাক আৰু এটা বৃদ্ধ মহিলা আছিল, নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল। এইটো ঘটনা আমি দৈপাম আঞ্চলিক আঞ্চলিক তীব্ৰভাৱে গৰিহণা দিছোঁ, আৰু আৰক্ষীয়ে এতিয়াও দুহিক এতিয়ালৈকে কৰায়ত্ব কৰা নাই, আৰু আৰক্ষীয়ে নীৰৱ ভূমিকা পালন কৰি আছে। দৈপাম থানাত এজাহাৰ দাখিল কৰা হৈছে। ঘৰত মানে 5জন পৰিয়ালক মারপিট কৰিছে, তাৰ ভিতৰত গুৰুতৰভাৱে 1জন আহত হৈছে। এতিয়া বৰ্তমান সংকটজনক অৱস্থাত আছে, GMCত মানে চিকিৎসা কৰোৱা হৈ আছে। দলগাঁৱৰ পৰা আক্ৰাম হোসেন ৰিপৰ্ট, অসম টুডে। ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ। ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200 বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী। বৰ্তমান 2জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত, 5জনৰ 10 লাখৰ ওপৰত, আৰু 8জনৰ হৈছে 5 লাখৰ ওপৰত, আৰু 17জনৰ হৈছে 1 লাখ টকাৰ ওপৰত। বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে। সবিশেষ জানিবলৈ 7002351348 অন্যথা 9864660709 নম্বৰত যোগাযোগ কৰক।